हेलो गाइस, आज मैं आपनलोকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছো। সেইটো হৈছে চিকেন পকৰা। আহকচোন চাও মই কেনেদৰে বনালো। প্ৰথমতে মই মাংসখিনি এটা মিডিয়াম সাইজত কাটি লৈছো। এতিয়া ইয়াত মই অলপমান পিছি লোৱা নহৰু দিছো আৰু অলপমান পিছি লোৱা আদা দিছো আৰু অকণমান দালচেনিৰ গুড়ি দি দিছো। ইয়াত মই এতিয়া এফাল নেমু কাটি ইয়াৰে ৰসটো উলিয়াই দি দিছো। আৰু এইখিনি এতিয়া ভালদৰে মিক্স কৰি লম। ইয়াত মই পিয়াজ দুটা আৰু নৰসিংহৰ পাত কেইখিলামান দি মিক্সিত মাৰি লৈছো। এতিয়া এইখিনি দি দিছো। এইখিনি এতিয়া আকৌ ভালদৰে মিক্স কৰি লম। এইখিনিত মই এতিয়া 1 কাপ মান গাখীৰ দি দিছো। আকৌ এইখিনি ভালদৰে মিক্স কৰি লম। এতিয়া মই ইয়াত শুকান জলকীয়াৰ পিছাখিনি দি দিছো। মই ইয়াত 10টা মান শুকান জলকীয়া লৈছিলো। ইয়াত সোৱাদ অনুসৰি নিমখ দিছো। 2 চামুচ হালধি দিছো ৰং আহিবলৈকে। হালধিটো নিদিলেও কোনো কথা নাই। এতিয়া ইয়াত 2 চামুচ জিৰা গুড়ি দি দিছো। জ্বলা হ'বলৈকে মই 1 চামুচ মান মিৰ্চ পাউডাৰ দি দিছো। আৰু 1 চামুচ মান মিট মছলা দি দিছো। এতিয়া এইখিনি মই অলপকৈ বেচন দি এইখিনি মিক্স কৰি থাকিম। যেহেতু আমি ইয়াতে নেমুৰ ৰস আৰু গাখীৰ দিছিলো, সেইবাবে অলপ পনীয়া হ'ব। সেইবাবে আপোনালোকে অলপকৈ বেচন দি মাৰি থাকিব, তেতিয়া ধুনীয়া হ'ব। আপোনালোকে যদি একেলগে বেচন দিয়ে তেতিয়াহলে বেছি গোটা হৈ যাব পাৰে আৰু পকৰীকেইটা ভাল নহ'ব, ডাঠ হ'ব। এইখিনি মোৰ এতিয়া হৈ গৈছে। এইখিনি মই বেছি গোটাও কৰা নাই, বেছি পনীয়াও কৰা নাই, মিডিয়ামত ৰাখিছো। এতিয়া মই 10-15 মিনিট মান এইখিনি মেৰিনেট হ'বলৈ ৰাখি দিম। এতিয়া মই এটা কেৰাহী লৈ লৈছো। ইয়াতে মই ৰিফাইন তেল লৈ লৈছো। আপোনালোকে ৰিফাইন তেলে ল'ব, মিঠাতেল নল'ব। ৰিফাইন ল'লে আপোনালোকৰ ক্ৰিস্পি হয় পকৰীকেইটা। তেলখিনি গৰম হৈছে। এতিয়া মই এটাকৈ পকৰী দি দিছো। আপোনালোকে গেছটো লো ফ্লেমত ৰাখিব। সময় বেছি লাগিব, কিন্তু ভিতৰখিনি ধুনীয়াকৈ সিজি আহিব আৰু অলপ বেছি সময় ভাজিব, তেতিয়াহলে পকৰাকেইটা ক্ৰিস্পি হ'ব। মোৰ এতিয়া এটা পিঠি হৈ গৈছে। এইটো পিঠিৰ কাৰণে মই এতিয়া উলুটাই দিম। আপোনালোকে এটা পিঠি হোৱাৰ পিছতহে উলুটাই দিব। বাৰ যদি লাৰি থাকে পকৰাকেইটা ভাঙি যাব। এয়া মোৰ ধুনীয়াকৈ ৰঙা হৈ গৈছে। এতিয়া মই এইখিনি নুমাই ল'ম। দেখিবলৈ ক্ৰিস্পি লাগিছে, খাবলৈও ধুনীয়া হৈছে। এনেদৰে আজি মই এই পকৰাখিনি বনালো। আপোনালোকে যদি ভাল পালে তেনেহলে ঘৰত এবাৰ ট্ৰাই কৰি চাব আৰু কেনে পালে মোক কমেন্ট বক্সত কমেন্ট কৰি জনাব। ভিডিঅ'টো যদি ভাল পালে তেনেহলে লাইক, কমেন্ট, শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।